Hey guys, welcome back to my YouTube channel PTverse और आने टी वीडियो लो যদি আপোনালোকে মোৰ ভিডিও ফাৰ্স্ট টাইমৰ বাবে চাই আছে দেন হাই মই প্ৰিয়ংকা আশা কৰো আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি অলৰেডি সাবস্ক্ৰাইব কৰি থৈছে দেন থ্যাংক ইউ সো মাচ वेस्ट मेटेरियलर পৰা আজি এটা বনা মই বহুত ধুনিয়া হোম ডেকৰ পিস আৰু হেইটো হ'ব এটা আৰ্টিফিশিয়াল প্লান্ট আৰু হেইটো কি বস্তুৰে বনাও মই ফাৰ্স্ট আপোনালোকক মই বস্তুখিনি দেখাই লও সো বলক পলম নকৰি লেটস স্টাৰ্ট দা ডিআইৱাই এই ডিআইৱাই টোৰ কাৰণে মেইনলি যিখিনি সামগ্ৰী প্ৰয়োজন হ'ব হেখিনি ওয়েষ্ট মেটেৰিয়েলৰ পৰা আমি ইউজ কৰিম আৰু হেইটো হৈছে ফাৰ্স্ট লাগিব এটা বটল তাৰ পিছত লাগিব এক্স-ৰে পেপাৰ আৰু লাগিব গছৰ ঠানি আৰু এই সামগ্ৰীখিনিৰ বাহিৰে আমি ইউজ কৰিম উনহুটা এখন সিজাৰটো লাগিবই আৰু স্কেচ পেন এটা ৰেড কালাৰ তাৰ পিছত কালাৰ কৰিব কাৰণে ব্ৰাছ আৰু সেলো টেপ
আজিৰ ভিডিঅ'টোত এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল লাগিলে দেন লাইক কমেন্ট শ্বেয়াৰ এণ্ড ডোন্ট ফৰগেট টু সাবস্ক্ৰাইব মাই চেনেল থ্যাংক ইউ ফৰ ৱাচিং বাই বাই